তাৰমানে হেবু সব মিয়া নেকি কংগ্ৰেছৰ লগত কেৱল মিয়া আছে নেকি তেলক আজীবন রাজত্ব কৰিম বুলি তেলকে জি সপোন দেখি আছে সেই সপোন যে তেলকৰ লাহে লাহে ভাঙিবলৈ আৰম্ভ হৈছে সেই কথাটো তেলকে বুজি পালে ভাল তেলকে নিজৰ কথা ভাব কংগ্ৰেছে কি কৰিব কংগ্ৰেছে কিয় কৰিব কিয় নকৰিব সেই লৈ তেলকে মূৰঘমা বুলি কোন হয় কোন বিজেপি এটা শক্তি আমাক লাগে আৰু এই আইডিয়াৰ নিচিনা শক্তিক আমি বিদায় দিবলৈ সক্ষম হ'ম নিজৰ ভৰিত থিয় হওক কংগ্ৰেছে সেইটো বিচাৰিছে এই হাজাৰ হাজাৰ কোটি টকা ঋণ কি কাৰণে লৈছে বিজেপিয়ে কৈছিলে ভাৰতীয় জনতা পাৰ্টীয়ে কৈছিলে যে উজনি অসমত ভাৰত জোৰো যাত্ৰা সফল নহ'ব কংগ্ৰেছে সেই ধৰণৰ সফলতা তাত নাপাব মানুহ সৰ্বসাধাৰণে তেওঁলোকৰ লগ নিদিব কিন্তু কি কয় কংগ্ৰেছৰ ফালৰ পৰা কেনেকুৱা তেওঁলোকৰ যাত্ৰা হয় দাদা কি ক'ব আপুনি প্ৰথম কথা আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা অসমৰ ৰাইজৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ যোৱা 45 দিন ধৰি 1 নৱেম্বৰৰ পৰা কালি 15 ডিচেম্বৰলৈকে 45 দিন ধৰি অসমৰ ধুবুৰী জিলাৰ গোলকগঞ্জৰ পৰা শদিয়ালৈকে এটা সুদীৰ্ঘ পদযাত্ৰা 835 কিলোমিটাৰ পদযাত্ৰা কালি সম্পূৰ্ণ হ'ল আৰু আমি এই পদযাত্ৰাৰ জৰিয়তে অসমৰ মুঠ 15খন জিলা 9টা লোকসভা সমষ্টি আৰু 51টা বিধানসভা সমষ্টিৰ অঞ্চল বিশেষ স্পৰ্শ কৰি চুই এই পদযাত্ৰাটো কালি সমাপন হ'ল আপুনি কৈছে যে বিজেপিয়ে আমাক তাৎচল্য কৰিছিলে উপলুঙা কৰিছিলে যেতিয়া গোলকগঞ্জত আমাৰ কাৰ্যসূচী আৰম্ভ হৈছিলে 1 নৱেম্বৰত স্বয়ং মুখ্যমন্ত্ৰী তেওঁৰ সাংগোপাংগসকল বিজেপিৰ পালি নেতা কিছুমানে বিভিন্ন মিডিয়াত সংবাদ মাধ্যমত তেওঁলোকে এই ভাৰতজোৰ যাত্ৰাক লৈ যথেষ্ট তাৎচল্যসূচক মন্তব্য কৰিছিলে আমাৰ লগত মিয়া আছে বুলি কৈছিলে কেৱল এইক্ষেত্ৰত ধুবুৰীৰ পৰা আৰম্ভ হোৱাটোক লৈও এটা ডাঙৰ এটা অভিযোগ আনিছিলে যে ধুবুৰীৰ পৰা কিয় হ'ল কাৰণ তাতে ন অসমীয়া মুছলমানে বেছিকৈ আছে সেইকাৰণে কংগ্ৰেছে ধুবুৰীৰ পৰা আৰম্ভ কৰা বুলি এটা বিতৰ্ক এটা আহিছিলে এটা অভিযোগ আহিছিলে আপোনালোকৰ ওপৰত হয় এতিয়া চাওক তেওঁলোকে কৈছিলে যে ধুবুৰী গোৱালপাৰা বৰপেটাৰ পিছত পদযাত্ৰাৰ সংগ দিবলৈ মানুহ নাথাকিব এতিয়া কি কৰিব এতিয়া লাজ পাব লাগে তেওঁলোকে যদি লাজ চৰম আছে কালি যিখন সভা শেষৰ সভাখনৰ কথাই কৈছোঁ মই শদিয়াত প্ৰায় 15,000 মানুহ গোট খাইছে তাৰমানে সেইবোৰ সব মিয়া নেকি কংগ্ৰেছৰ লগত কেৱল মিয়া আছে নেকি গতিকে নিজৰ গাত চিকুটি চোৱা ভাল আৰু কেৱল তাৎচল্য মিছা কথা আৰু বাকী কৰি শাসন কৰিব নোৱাৰি অনন্তকাললৈ এই কথাটো বুজি পোৱা উচিত মই আপুনি চাওক যে বৰপেটাৰ পিছত আনকি গুৱাহাটী কামৰূপ গ্ৰাম্য জিলা নগাঁও জিলা মৰিগাঁও জিলা গোলাঘাট জিলা শিৱসাগৰ যোৰহাট ক'ত মানুহ হোৱা নাই হাজাৰ হাজাৰ মানুহ ওলাই আহিছে কেৱল সৰ্বসাধাৰণ ৰাইজেই নহয় বুদ্ধিজীৱীসকল ওলাই আহিছে সাংস্কৃতিক ক্ষেত্ৰৰ কৰ্মীবিলাক ওলাই আহিছে ছাত্ৰ ছাত্ৰী ওলাই আহিছে সংগ দিছে বিভিন্ন অঞ্চলত মহিলাসকল বৃহৎ পৰিমাণত ওলাই আহিছে কংগ্ৰেছ নেতৃত্বক তেওঁলোকে আদৰণি জনাইছে গামোচা পিন্ধাইছে গতিকে এইবিলাকে কি সূচায় গতিকে তেওঁলোকে বিজেপিয়ে সপোন দেখি আছে যে তেওঁলোকে ভাবিছে যে অনন্তকাল তেওঁলোকে অসমত ৰাজত্ব কৰিব অসমৰ মানুহক নাকনি কাননি কৰি ভাষা সংস্কৃতি ধ্বংস কৰি অসমৰ জাতি মাতি ভেটি বিনষ্ট কৰি শেষ কৰি তেওঁলোকে আজীৱন ৰাজত্ব কৰিম বুলি তেওঁলোকে যি সপোন দেখি আছে সেই সপোন যে তেওঁলোকৰ লাহে লাহে ভাঙিবলৈ আৰম্ভ হৈছে সেই কথাটো তেওঁলোকে বুজি পালে ভাল আমাৰ একো লোকচান নাই কিন্তু তেওঁলোকৰ লোকচান হৈ আছে গৈ আছে তেওঁলোকে নিজৰ কথা ভাব কংগ্ৰেছে কি কৰিব কংগ্ৰেছে কিয় কৰিব কিয় নকৰিব সেই লৈ তেওঁলোকে মূৰঘমা বোলে কোন হয় কোন বিজেপি কোন হিমন্ত বিশ্ব শৰ্মা জয়ন্ত মল্লবৰুৱা নিজৰ কথা ভাবক তেওঁলোকে গতিকে মই অসমৰ সৰ্বস্তৰৰ ৰাইজক আমি প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা কৃতজ্ঞতা জনাইছোঁ আৰু এইটোৱে এই যিটো যাত্ৰা হ'ল সেইটো আচলতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰণে এটা সঞ্জীৱনী শক্তি বুলি আমি বিবেচনা কৰোঁ কাৰণ এই অৱস্থাত বিজেপিৰ যিটো ভয় শংকাৰ বাতাৱৰণ আতংকৰ বাতাৱৰণ ৰাজনৈতিক সন্ত্ৰাসবাদ তাৰ বিপৰীতে যে মানুহ এনেকৈ ওলাই আহিছে হিলদল ভাঙি এইটো কি সূচায়
জনগোষ্ঠীয় ৰাইজ ওলাই আহিছে, চাহ জনগোষ্ঠী ওলাই আহিছে, আদিবাসীসকল ওলাই আহিছে, মৰাণমটকসকল ওলাই আহিছে, আহোম ৰাইজ ওলাই আহিছে, কি কাৰণে ওলাই আহিছে? তাৰমানে বিজেপিৰ যিবিলাক শাসন অপশাসন, তেওঁলোকৰ মূল্যবৃদ্ধি, নিবনুৱা সমস্যা আৰু বিশেষকৈ গোটেই অসমৰ সমাজ জীৱন ধ্বংস কৰি পেলোৱা তেওঁলোকৰ যিটো সাম্প্ৰদায়িকতাবাদ, এইটোৱে মানুহক বিতুষ্ট কৰিছে। আৰু সেইকাৰণে মানুহ ক্ষোভিত, আজি মানুহ ক্ষুব্ধ, মানুহ সেইকাৰণে ৰাজপথলৈ ওলাই আহিছে। আৰু তেওঁলোকে এটা আচলতে এটা সুযোগ বিচাৰি আছিল ৰাইজে, যে কোনে নেতৃত্ব ল'ব, কোনে মাত মাতিব। যেতিয়াই কংগ্ৰেছৰ পদযাত্ৰা ওলাল, ভাৰতজোৰ যাত্ৰা অসম, তেতিয়াই সেই ৰাইজসকল, যিসকল ক্ষুব্ধ ৰাইজ আছিল, সেই ৰাইজ মুকলি মনেৰে ওলাই আহিছে যে হয়, এটা শক্তি আমাক লাগে। গতিকে আমি খুব আশাবাদী আৰু আমি ৰাইজক কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ ইমান সহযোগিতা কৰাৰ কাৰণে। 45 দিন ধৰি, এদিন দুদিন নহয়, 45 দিন ধৰি আমি এই পদযাত্ৰা কৰিলোঁ আৰু ইয়াৰ পৰা প্ৰায় মই ভাবোঁ যে 30 লক্ষাধিক মানুহ প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে, অসমৰ 30 লক্ষাধিক মানুহ এই গোটেই যাত্ৰাটোৰ পৰা, যাত্ৰাটোৰ প্ৰতি তেওঁলোক জড়িত হৈ পৰিছে যাত্ৰাটোৰ লগত। গতিকে এই 30 লাখ মানুহ বৰ কম কথা নহয়। 30 লাখ মানুহৰ, মই কোৱা নাই যে 30 লাখ মানুহে মুঠ পদযাত্ৰা কৰিছে, কিন্তু 30 লাখ মানুহ প্ৰত্যক্ষভাৱে আৰু পৰোক্ষভাৱে এই যাত্ৰাটোৰ লগত তেওঁলোকে সম্পৃক্ত হৈ পৰিছে। এইটো প্ৰদেশ কংগ্ৰেছৰ কাৰণে এটা ডাঙৰ সম্পদ আৰু ইয়াক লৈয়ে আমি শক্তি, এটা নতুন শক্তি, এটা নতুন চিন্তা, এটা নতুন সঞ্জীৱনী শক্তি লৈ আমি আগবাঢ়ি যাম। আৰু 2024 আৰু 26ত অসমত বিজেপিক আৰু AIDF-ৰ নিচিনা শক্তিক আমি বিদায় দিবলৈ সক্ষম হ'ম। আৰু এটা মই আন এটি প্ৰশ্নলৈ আহিছোঁ। দেখা গৈছে যে বিজেপিয়ে বহু উন্নয়নমূলক কাম কৰাৰ কথা কৈ আছে, কিন্তু তাৰ মাজতে আপোনালোকেও অভিযোগ আনিছে যে দেশৰ অৱস্থা খুব বেয়া, আৰ্থিকভাৱে দেশ খুবেই পিছ পৰি আছে। কিন্তু এনেকুৱা এটা সময়তো মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া, হিতাধিকাৰীৰ সৃষ্টি, কিন্তু এনেকুৱা বহু কথাত কিন্তু বিজেপিয়ে বহু পইচা আপোনাৰ ইনভেষ্ট কৰি আছে, পইচা খৰচা কৰি আছে, কি ক'ব এই ক্ষেত্ৰত? নাই চাওক, এতিয়া বিজেপিৰটো অংকটোৱে সেইটো, তেওঁলোকৰ ৰাজনৈতিক সমীকৰণটোৱে সেইটো, যে তেওঁলোকে হিতাধিকাৰীৰ সৃষ্টি কৰিব, মানুহক বেংকত ধন জমা দিব 8,000-11,000 টকা হিতাধিকাৰীৰ সৃষ্টি কৰিছে, অৰুণোদয় আঁচনি আনিছে, এইবিলাকৰ জৰিয়তে গোটেই অসমীয়া জাতিটোক নিষ্কৰ্মা, এলেহুৱা আৰু পৰমুখাপেক্ষী এটা জাতিলৈ তেওঁলোকে পৰ্যবেক্ষিত কৰিবলৈ ষড়যন্ত্ৰ কৰিছে। আমি বিচাৰিছোঁ যে মানুহ আত্মবিশ্বাসী হওক, স্বনিৰ্ভৰশীল হওক, নিজে কুটা এগজ কৰি পেলাই তেওঁলোকে নিজৰ উপাৰ্জন কৰক, নিজৰ ভৰিত থিয় হওক। কংগ্ৰেছে সেইটো বিচাৰিছে, আগতেও বিচাৰিছিলে, এতিয়াও আমি বিচাৰোঁ। আৰু আমি সেইকাৰণে হিতাধিকাৰীৰ যিটো তেওঁলোকে আঁচনি লৈছে, আজি 1,000-1,000 কোটি টকা ঋণ লৈছে বেংকৰ পৰা, আপোনালোকে জানেই সকলোৱে, এই 1,000-1,000 কোটি টকা ঋণ কি কাৰণে লৈছে তেওঁলোকেতো দেখুৱাব লাগে বেংকত, ৰিজাৰ্ভ বেংকক ক'ব লাগে কি কাৰণে লাগে। তাত কি দেখুওৱা হয়? যে দা দৰমহা দিয়া কৰ্মচাৰীক আৰু হিতাধিকাৰীসকলৰ যি খৰচ, সেই খৰচটো ব্যয় মুদা মাৰিবৰ কাৰণে এই ঋণ লাগে। তাৰমানে কি, উন্নয়নমূলক কাম কাজ নাই? আজি শিক্ষাখণ্ড ৰখাতলে গৈছে, পইচা পাতি দিব পৰা নাই, দিয়া পইচা ঘূৰাই আনিছে স্কুলবিলাকৰ পৰা। ঠিক এইবিলাকে কি সূচায়? কেৱল হিতাধিকাৰী লৈ, তাৰমানে তেওঁলোকে কেৱল ক্ষমতাৰ খকত বলিয়ান হৈ আছে। ক্ষমতা লাগে আৰু ক্ষমতাৰ কাৰণে তেওঁলোকে হিতাধিকাৰীৰ সৃষ্টি কৰিছে, বেংকৰ ধাৰ লৈ পেলাই হিতাধিকাৰীৰ ধন দিছে। আৰু তেওঁলোকে ভাবিছে যে এনেকৈয়ে ফাক ফুক কৰি, ফাঁকি দি, বাকীত লৈ তেওঁলোকে শাসন কৰি যাব। এইটোতো সপোন দেখিছে তেওঁলোকে, এইবোৰ সৰহদিন মানুহে সহ্য নকৰে। আৰু এই সহ্য নকৰাৰ প্ৰমাণটো আমি যোৱা এই ভাৰতজোৰ যাত্ৰা অসমে সেইটো খুব স্পষ্টকৈ উদঙাই দেখুৱাইছে, যে তেওঁলোকৰ সান্দহ খোৱা বালি তল যাবলৈ বৰ বেছি সময় নাই। আৰু অকল অৰুণোদয় আঁচনি বুলিয়ে নহয়, বহু আঁচনিৰ জন্ম দিছে। আৰু তেনে ঠিক একেধৰণে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়াটো কিমান যুক্তিসংগত? ধৰক কোনোবাই ঋণ লৈছে, তেওঁলোকে পৰিশোধ কৰাটো তেওঁলোকৰ দায়িত্ব, তেনেস্থলত ৰেহাই দিয়াটো কি ধৰণৰ, কিমান যুক্তিসংগত? সেইটোতো এক ধৰণে হিতাধিকাৰী মানুহখিনি তেওঁলোকে বক কৰিব খুজিছে, যে আমি তোমালোকে ঋণ লৈছিলা, তোমালোকৰ ঋণটো আমি মাফ কৰি দিছোঁ। হয়, কিছুমান ক্ষেত্ৰত হ'ব পাৰে, কিছুমান ক্ষেত্ৰত ৰেহাই দিব পাৰে, কিন্তু সকলোকে সেইটোতো এটা অযুক্তিকৰ কথা। আৰু ঋণ লৈ পেলাই যিসকলে কিবাকিবি কাৰণত খুব বোলে সাংঘাতিক বিপদগ্ৰস্ত মানুহ, তেতিয়া এটা সুকীয়া কথা। কিন্তু সকলোকে ঋণ ৰেহাই দিয়াটো, তে ঋণটোক দিছিলে কি কাৰণে? আৰু ঋণ ৰেহাই দিয়াৰ নামত তেওঁলোকে সঁচাকৈ ঋণ ৰেহাই দিছে নেকি, দিব পাৰিছে নেকি? এই যে যিবিলাক তেওঁলোকে
মানে আসনির নামত যাক রাজনীতি করে আছে এই রাজনীতিবিল সরহদিন টিকি থাকিব নয় এইবিল লাহে লাহে স্বরূপ ওলাইছে আর রাইজেও এই বুঝি পাইছে কিমান রাইজ আপনাদের যদি গাঁয়ে ভূঁয়ে কমায় তো শুনব যে কিমান দিন হল অরুণোদয় ধন নপা কিমান দিন হলে আসনিবিল যাক মুখ্যমন্ত্রী উত্তর ঘোষণা করে আহে যে ইমান টাকা এওঁক দি দিয়া হব আমুক কিমান টাকা দি দে এই কথাবিল যে কে আহে কিমানে পাইছে তারপর খবর রাখব তেতিয়া গম পাব যে ইয়ার বেশিরভাগই 90% কিজানি ফাঁকির উপর চলি আছে গতি ফাঁকি আর বাকিত রাইজর বিশ্বাস আর আস্থা অর্জন করব নারি এই কথাখার বুঝি নাপালো আমি বুঝি পাও ঠিক আছে ধন্যবাদ।